প্ৰকৃতাৰ্থত 7 ছেপ্টেম্বৰ নিশা কি হৈছিল বেলতলাৰ শুভম লজত কিমান টকা আছিল শুভম লজৰ স্বত্বাধিকাৰী ৰমণী কলিতাৰ দয়াৰত আৰু কিহৰ টকা আছিল সেইবোৰ সেইদিনা নিশাৰ সকলো কথা বিৱৰণ কৰে শুভম লজৰ স্বত্বাধিকাৰী ৰমণী কলিতাই প্ৰকৃতাৰ্থত ৰমণী কলিতাৰ দয়াত আছিল সৰ্বমুঠ 21 লাখ টকা আৰু সেই সম্পূৰ্ণ টকাখিনি আছিল ৰমণী কলিতাৰ কাহিলিপাৰা স্থিত মাটি বিক্ৰীৰ টকা নিশা শুভম লজত প্ৰৱেশ কৰিছিল পৰিদৰ্শক ভাস্কৰ জ্যোতিনাথ পৰিদৰ্শক ভাস্কৰ জ্যোতিনাথে প্ৰৱেশ কৰি সম্পূৰ্ণ 21 লাখ টকা সংগ্ৰহ কৰিছিল কিন্তু সংবাদ মাধ্যমৰ আগত প্ৰদৰ্শন কৰিলে মাত্ৰ 6,65,000 টকা কিন্তু 21 লাখ টকাৰ 6,65,000 টকাহে কিয় সংবাদ মাধ্যমৰ আগত দেখুৱালে এইটো এটা ডাঙৰ প্ৰশ্ন লগতে বাকী থকা টকাসমূহ কোনে আত্মসাত কৰিলে লগতে পৰিদৰ্শক ভাস্কৰ নাথে ৰমণী কলিতাক এৰি দিয়াৰ বাবদ সংগ্ৰহ কৰিলে সৰ্বমুঠ 4,00,000 টকা আৰু আন দুগৰাকী জোৱাৰীক এৰি দিয়াৰ বাবদ 7,50,000 টকা এই কথা স্বীকাৰ কৰিলে ভুক্তভোগী ৰমণী কলিতাই আমি তাতে 10 জন মানে আমি ডাইনিং টেবুলত খানা খাইছিলোঁ ওপৰত টেৰেছত তেওঁ পুলিচৰ গৈ মানে সেই ভাস্কৰ জ্যোতি নাথে এনেকৈ আপোনালোকে মুভমেণ্ট নকৰিব এনেকৈ ফটো উঠাইছে এনেকৈ মোবাইল ধৰি মোবাইলেদি ক্লিপ লৈছে লোৱাৰ পিছত আমাক যাব দিয়া নাই যাব নি তেওঁ গোটেইবিলাক নামি আহি গোটেইবিলাক ৰুমবিলাকো হেৰি কৰিছে চেক কৰিছে চেক কৰি তেতিয়া আমি আছোঁ আৰু তেতিয়া ভাস্কৰ জ্যোতি নাথে মোৰ ৰুমটো চাব পৰা নাই মোৰ ৰুমৰ চাবি আনিছে আনি মোক মাতিছে আনি মোৰ ৰুমৰ গডৰেজৰ চাবি আৰু ৰুমৰ চাবি নি গডৰেজটো খুলিছে খুলি মোৰ 21,65,550 টকা মোৰ সেইখিনি 50 আছিল বান্দল মানে সেই লিখিছে বোধহয় সেইখিনি মানে গোটেইখিনি লৈ গৈছে মই বোলো চেক ভিডিঅ' ফুটেজ আছে ইয়াতে মানে তাৰপিছত মই ক'লোঁ বোলো মোৰ সেই মাটি বিকা বিচাৰি মই দলিন থানালৈ গৈছোঁ লগে লগে আপুনি থানালৈ আহক থানাত আমি দি দিম মোক এনেকৈ কৈছে বোলো থানাত আপুনি মই মাটি বিকা পইচাখিনি দি দিয়ক আপুনি মোক যি কৰক হা মই কৈছোঁ এই ভাস্কৰ জ্যোতিনাথে তাৰপিছত আমাক ৰাখি থ'লে আপোনাৰ কাম কৰি আছোঁ এনেকৈ কৈ ৰাতি পোহৰ কৰি আহি গুচি গ'ল তাৰপিছত যোৱাৰ পিছত গুচি গৈ তাৰপিছত আমাক গোটেই দিনটো ৰাখিছে ৰাখি পেলাই আকৌ গধূলিহে আমাক 4টামানত এৰি দিছে আৰু মই বোলো পইচা হয় নহয় পইচা আপুনি ক'ৰ্টত পাব প্ৰমাণ দিব পাৰিব কালি মই চাইছোঁ মই বোলো গোটেইখিনি পইচা পাম কালি মই পাম তাত দেখা পালোঁ 6,65,550 টকা জমা দিছে চিজাৰলিষ্ট আৰু মোৰ চিজাৰলিষ্টত কোনো চহী নাই মোৰ চিজাৰলিষ্টত কোনো চহী নাই মোৰ চহী ৰাখিব লাগিছিল তেওঁ কাউণ্ট কৰি লওক মই কোনো আপত্তি নাই কিন্তু তেওঁ উদাৰ কাউণ্ট নকৰাকৈ বিফ পেষ্টত আৰু দুটা টপলাত আছে গোটেইখিনি লৈ গৈছে বিফ পেষ্টত 10,00,000 আছিল আৰু এটাত 6,50,000 আছিল আৰু এটা 5,00,000 আছিল মানে আমি কালি কোৰ্টত মই চাওঁ কালিহে চাব পাৰিলোঁ চাওঁতে 6,65,550 টকা বাকীখিনি পইচা ক'ব নোৱাৰোঁ সিটো দিম বুলি কৈছিল গোটেইখিনি এতিয়া আপোনাক দিছেনে বাকীখিনি পইচা এটা পইচাও দিয়া নাই মই এই এটা পইচাও দিয়া নাই মই মাটি বিকিছোঁ কিন্তু আৰু এটা অভিযোগ আছে যে 12,00,000 টকাৰ বিনিময়ত যিসমূহ জোৱাৰী আছিল সেইসমূহ জোৱাৰীক আৰু লগতে আপোনাক 12,00,000 টকাৰ বিনিময়ত আহিব দিছে থানাৰ পৰা কথাটো হয় নেকি মই যোৱা খেলাই নাই সেইদিনা কোনোবাই যদি ভিতৰত সেই সেইকেইটা কাগজ আছে নহয় এওঁলোকৰ মানে এতিয়া বাবা তুমিয়ে যদি মোৰ হোটেলত তাত ডকুমেণ্ট দি থাকা মই তুমি চুৰে না ডকাইতে মই কেনেকৈ ক'ম তাৰ ভিতৰত কি কৰি থাকাটো মই চাব নোৱাৰোঁ না মই টিভি চিচি কেমেৰা নাই নোৱাৰোঁ ভিতৰত ভিতৰতো নাথাকে বাহিৰতে থাকিব গতিকে মই নাজানো সিহঁতক লৈ গৈছে আৰু সিহঁতৰ লগত মোক গাড়ী জোৰত পেলাই দিছে তাৰমানে টকাটো মিচি পেপেট কৰাৰ কাৰণে সি মোক বেলেগত ফচাই দিছে The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing,
and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.